नमस्कार मैं संगीता आपनलोग सकलोके मोर अन्यति भिडिओलै आंधारे मुंधारे स्वागतम जनाइछो आशा करिछो आपनलोग सकलो भाले आछे भय नाखाबो एतु हसे आमार गाउर रास्ता आरो मय एतिया माहाटो घरले आही आछो गाड़ी भितरो जेहेतु आंधार मय ए धरने भिडिओटो आजि आरम्भ करिछो। हेलो एवरीवन, आमी हेपिले माहाटो घर पालोहि आरो एते देखिसिने सुतालत आमार रन आरो बाहिए एकदम पुरा साइकल चलाय आछे नियर खनत कथा कोले मुखने एतायो पुरा साइकल चलत व्यस्त मथते। এইকেইটা হৈছে আমাৰ কুসুগুটি নাম্বাৰ 1 এণ্ড নাম্বাৰ 2। মায়ে জুই ধৰি দিলে মাংখ আজি জুই ৰান্ধিবৰ কাৰণে আৰু দেখিছেন আমাৰ কুসুগুটি গিতাই বাৰু কি কি যে কৰি আছে নহয়। আজি আমি হাঁহর মাংস খাম। এয়া হাঁহ ভিন্দয়ে আনি মারি কাটি বাজি ইয়া রেডি করেছে আর তেখেতে বনাব আর আমি ধুনকে খাম। এয়া দেখিছে কেরাহী তেল পড়িছে। ও রবসন কি আপোনালোকে এক কেরাহী খন দেখি পেলে আমি এক কিবা ভুজ সুজ পাতিছো বুলি না ভাবিব দেই। আমি কাটিতে কোনো নখা পতা নাই। আমার মায়ে আসলে নতুনকে কেরাহী খন লৈ থৈছিলে আর আজি কেরাহী খনরে খুবও দুধুনি করা হয়েছে। মাংস খাওয়া মানুষ মাত্র আমি আমি চারিটা আর আমার টিকলো দুটা। কালি আৰু ভিডিঅ' কৰিবলৈ মোৰ নহ'লে ভাত পানী খাই ঘৰ পাওঁতে চাৰে এঘাৰটা মানে হৈ গ'ল। তাৰপিছত মোৰ ভিডিঅ' কৰিবলৈ নহ'লে আজি নেক্সট ডে হয় আৰু এতিয়া মই ৰাতিপুৱা চাৰে সাতটামান হৈছে। মই জাষ্ট গাটো ধুই ভিতৰলৈ সোমাই আহিছোঁ। মই অকণমান সৰুকৈ কৈছোঁ কাৰণ বাহিৰে তেওঁ শুই আছে, সি উঠা নাই। চাই থাকিব ভিডিঅ'টো শেষলৈকে, মই ভিডিঅ'টো এতিয়ালৈকে এণ্ড কৰা নাই। হাই এভৰিওৱান, মই ওলাই কৰি ৰেডি হৈ গ'লোঁ। আজি টাউনশ্বিপলৈ যাম কিন্তু তাৰ আগতে বোকাখাটলৈ যাম, অকণমান কাম এটা আছে। মই ওলাই কৰি ৰেডি হ'লোঁ আৰু বাহি আৰু দেউতাকো ওলাই কৰি পেলাই ৰেডি হ'ল। তেতিয়াহ'লে ব'লক গৈ থাকোঁ আমি। এখন হৈছে মই পঢ়া এল পি স্কুলখন আৰু এইখন হৈছে এইখনত মই পঢ়িছিলোঁ ফাইভৰ পৰা টুৱেলভলৈকে কুৰাবাহী হায়াৰ ছেকেণ্ডেৰী স্কুল। ইয়াত চাওকচোন ল'ৰা ছোৱালীবোৰ আজি ৰাতিপুৱা ৰাতিপুৱাই বহুত দিনৰ মূৰত এনেধৰণে ল'ৰা ছোৱালীবোৰ ইউনিফৰ্মত দেখি পেলাই মনটো কিবা এটা ভাল লাগি গৈছে, কিয়নো ক'ভিডৰ কাৰণে আৰু ল'ৰা ছোৱালীবোৰক এনেকৈ আহোঁতে যাওঁতে নেদেখাই হৈছিলোঁ। সেইকাৰণে মোৰ ভিডিঅ' কৰিবলৈ মন গ'ল অকণমান। স্কুল গৈছা নে? কৈ দিয়া আকৌ। দিছো দিছো। হাই এভৰিওৱান, আমি বোকাখাট আহি পেলাই পালোহি। বোকাখাট এতিয়া আমি আছোঁ বোকাখাট হুণ্ডাই ডিলাৰত আছোঁ আৰু মই এইটো কাৰণে দেখিছেনে বাৰু মই গাড়ী এখনতে আহি পেলাই উঠি থাকিব লগা হৈছে। তাৰ উঠিবলৈ মন গৈছে কিন্তু উঠিবলৈ যিহেতু ভয় সেইকাৰণে মই বহি থাকিব লগা হৈছে আৰু আৰু আমি আচলতে আজি গাড়ী এখন বুক কৰিছোঁ। গাড়ীখন এতিয়া নকওঁ দিয়ক, কিনো গাড়ী ল'ম এনেও পিছত আপোনালোকক মই জনামেই। এতিয়া মই তাকে গাড়ীৰ কামখিনি কৰি আছে আৰু মই বাহিক লৈ পেলাই বহি আছোঁ। হাই এভৰিওৱান,
এতিয়া ৰাতি হৈ গ'ল আৰু এতিয়া ৰাতি 8টা বজিবৰ হৈ গ'ল অথনি আপোনালোকে দেখিলে যে আমি বোকাখাট গলো ঘৰৰ পৰা তাৰপিছতে গাড়ীখন আজি বুক কৰা হ'ল কি গাড়ী মই এতিয়া নকওঁ আপোনালোকক বুকিং কৰিছোঁ বুলি যিহেতু শ্বেয়াৰ কৰিছোঁ আৰু কিনো গাড়ী লওঁ সেইটো মই আপোনালোকৰ লগত পাছত নিশ্চয় শ্বেয়াৰ কৰিম এতিয়া নকওঁ তাৰপিছতে আহি কৰি মানে এওঁ যিহেতু ডিউটি আছিলে মই বিৰাট লৰালৰিকৈ আমি সেইমতে মানে 12টামানেই বাজি গ'ল তাৰপিছতে মই ভাত ৰান্ধিলোঁ ৰান্ধি কৰি এওঁ ডিউটিলৈ গ'ল তাৰপিছতে বাহি খুৱাই তাৰপিছতে এটা আজি ক্লাছ আছিলে ক্লাছ চাছ কৰাই মেলিহে মই আকৌ ভিডিঅ'টো কণ্টিনিউ কৰিছোঁ এতিয়া কালি হাঁহৰ মাংসৰ ফিডবেকটো দিবলৈ থাকিলেই হাঁহৰ মাংস মানে এওঁ খাবলৈ খুব মন গৈ আছিলে আমি মাহঁতৰ ঘৰলৈ আহিলোঁ তাৰপিছত বহুত দেৰি মানে আৰু 9:30 থাকে হাঁহটো মানে কাটি বাচি ৰান্ধিবলৈ লোৱা হৈছে তাৰপিছতে ভাল লাগিলে বাৰু খাই কিন্তু ভিডিঅ' মানে ৰান্ধোতে কৈ আছিলে যে হাঁহৰ লগত মানে কোমোৰা লাগিবই মই অৱশ্যে হাঁহ মাংস মানে ৰান্ধি নাই পোৱা সেইকাৰণে বৰ বিশেষ নাজানো কাৰণে মই খাই ভালেই পাইছোঁ কিন্তু কোমোৰাটো নাই কাৰণে কিবা এটা খালী খালী লাগিছে বুলি সিহঁতে কৈছে তথাপি মোৰ খাই বাৰু ভালেই লাগিলে আৰু বহুত দিন হৈ গ'ল পিছে মই আপোনালোকক একো ৰান্ধি দেখুওৱা নাই অথনি আহি পেলাই মই যেতিয়া দুপৰীয়া ভাত ৰান্ধি আছিলোঁ তেতিয়া একদম চিম্পুলকৈ কিবা এটা ৰান্ধিলোঁ খালোঁ আৰু তেতিয়াই মই হেৰি তিয়াই থৈছিলোঁ এইটো কি কয় কাবেলি বুট তিয়াই থৈছিলোঁ তাকে ভাবিছোঁ আজি ৰুটি খামি বুলি কৈছিলে আৰু ডিউটিৰ পৰা আহি পেলাই সেইকাৰণে আজি ৰুটি খাম আৰু কাবেলি বুটনো মানে কেনেকৈ বনাম বুটৰ তৰকাৰীখন তাকে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ তেতিয়াহ'লে মই এতিয়া পাকতে বহি আছোঁ বাৰু মই ৰান্ধোঁ আৰু আপোনালোককো দেখুৱাই যাম চাই ল'ব এইখিনি হৈছে কাবেলি বুটখিনি মই কিমান দেৰি তিয়ালোঁ মানে প্ৰায় 6 ঘণ্টামান হৈ গ'ল তিয়াই থোৱা মই এতিয়া টুকি ৰাখিছোঁ তাৰপিছত এইখিনি মই গোটা মচলা লৈছোঁ দালচেনি লওঁ তাৰপিছতে তেজপাত নহৰু আদা শুকান জলকীয়া আদা তাৰপিছত এয়া মই বিলাহী ডাঙৰ বিলাহী এটা এইধৰণে চপ কৰি লৈছোঁ আৰু পিঁয়াজখিনিও মই চপাৰতে চপ কৰি লৈছোঁ গোটা জিৰা লং ইলাচি তাৰ তেজপাত আৰু শুকান জলকীয়া এটা দিলোঁ মই দেখিছে পিঁয়াজখিনি অকণমান ৰঙচুৱা পৰিছে আৰু এতিয়া মই ইয়াত নহৰু আৰু আদা অকণমান এনেকৈ খুন্দনাতে খুন্দি পেলাই দি দিছোঁ এতিয়া সেইকণো অকণমান ভাজি ল'ব লাগিব আৰু বিলাহীখিনি ধৰি নাযাবৰ কাৰণে মই এইধৰণে গৰম পানী অকণমান কুহুমীয়া গৰম পানী ঢালি দিছোঁ এতিয়া মই নিমখ হালধি তাৰপিছতে গুড়া জিৰাও মই এতিয়া একেলগে দি দিম এতিয়া মই যে টুকি থৈছিলোঁ দালিখিনি সেইখিনি মই এতিয়া দি দিছোঁ আৰু হৈ গ'ল এতিয়া মই ইয়াতে পানী দি দিছোঁ আঞ্জামতে হৈ গ'ল মই এতিয়া হাফৰখন লগাই পেলাই প্ৰায় 7টা-8টামান চিটি মাৰিবলৈ দিম তাৰপিছতে হৈ যাব আৰু মোৰ ৰান্ধি কৰি হৈ গ'ল এতিয়া পাহিক মই খুৱাই লওঁগৈ মই মানে কি হ'ল খুব চিম্পুলকৈ ৰান্ধিছোঁ বাৰু বহুত বিশেষ মানে একো দিয়া নাই আৰু মোক মানে ভিডিঅ' কৰিবলৈ থাকি গ'ল দেই তাতে মই আপোনালোকে দেখিলে যে মই মাত্ৰ জিৰা গুড়ি দিলোঁ কিন্তু বাহীয়ে যিহেতু খাব যে একেলগে ৰান্ধিছিলোঁ সেইকাৰণে তাৰ কাৰণে কাঢ়ি লোৱাৰ পিছতে মই তাতে কি দিলোঁ গৰম মচলা আৰু অকণমান ৰেড চিলি দিছিলোঁ আপোনালোকে সেইধৰণে ট্ৰাই কৰি চাব পাৰে আৰু খুব সহজকৈ ৰান্ধিছোঁ বাৰু ঠিক আছে তেতিয়াহ'লে মই খাই কেনেকুৱা লাগিলে পিছত ক'ম কাৰণ মই এতিয়া নাখাওঁ মই আহিলে খাম মই এতিয়া বাহিৰকৈ খুৱাই লওঁ তেতিয়াহ'লে আজিৰ ভিডিঅ'টো মই এইখিনিতে শেষ কৰিবলৈ লৈছোঁ যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে কি কৰিব লাগে জানি লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব তেতিয়াহ'লে বাই বাই গুড নাইট